পাঁচশ টাকা দেখোন আমাৰ মুনি এটা প্ৰগ্ৰেমটোলৈকে আহিছে। এই আমি অলপ পিছত আহি হেল্ল' এভৰিওৱান, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো বৰ অকণমান মানে বহুত দিনৰ মূৰত ওলাই গৈছোঁ, কাৰণ মুনি গৰম বন্ধ দিলে আৰু লগতে মুনি মানে বহুত দিন মানে শ্ব'টো কৰা নাই। আপোনালোকক যেতিয়া শ্ব' হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ, এতিয়া শ্ব'টো নাই কৰোঁ। এতিয়া বৰ্তমান শ্ব' তাত মাতিছে, তাক শ্ব'টো পাৰ আৰু আমাৰ শিৱসাগৰতে মাতিছে, যুৱদলত হ'ব, সেইকাৰণে যাওঁ তাকে ওলাই মেলি ৰেডি। আৰু এইজনী ওলাই মেলি ৰেডি হোৱা নাই, মানে কাপোৰ চেঞ্জ কৰিব, তাত গৈ মেকআপ চেকআপ কৰিব, আগৰ নিচিনা আগৰ ভিডিঅ'বোৰ যেনেকৈ কওঁ তেনেকুৱাই আৰু। তাৰপিছত তাত কেনেকুৱা কৰে কি কৰে সকলো দেখাই যাম, কিন্তু এটা বৰ ইণ্টাৰেষ্টিং কথা হৈ গ'ল, মাক আৰু জীয়েকৰ মানে কি ক'ব আৰু, মানে কথাটো কি, চুলিখিনি কাটি দিলে শ্ব' নকৰে বুলি এতিয়া চুটি চুটিকৈ কাটি দিলে, আৰু এতিয়া কি হ'ল ক্ৰাউনটো, মানে এইটো ক্ৰাউন আনিছে, ইয়াত নবহে, মানে ৰখাব নোৱাৰে চুলিখিনি, আকৌ এইটো ক্ৰাউন আনিছে, তাই পিন্ধিবলৈ মন নাই, সেই তেনেকৈ আৰু। এতিয়া ক্ৰাউন পিন্ধাটো হ'বনে নহয়, এতিয়া আৰু এটা ক্ৰাউন ভৰাই লৈছে মুঠতে ক্ৰাউনটো এতিয়া নবহিছে, মানে চুলিখিনি মানে চুটি চুটিকৈ কাটি দিয়া হ'ল, সেইকাৰণে ক্ৰাউন বহা নাই। এতিয়া হয়তো মানে শ্ব' কৰোঁতে মানে ক্ৰাউনটো যদি পৰি থাকে কি হ'ব, সেইকাৰণে মানে অকণ টেনশ্যন হৈ গৈছে আৰু। সেইকাৰণে এতিয়া কি কৰে কি নকৰে এতিয়া গ'লেহে গম পাম। তাত মেকআপ চেকআপ কৰিব, মেকআপ আৰ্টিষ্ট এতিয়া লগাই দিয়ে, মাক পূৰা জিলিক জালাক হৈ ওলাই গৈছে আৰু। আমিও তাকে ওলাই যাওঁ নে কি, ঠিক আছে আপোনালোকৰ যাওঁ আৰু, তাক যি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, ভিডিঅ'টো চাই থাকিব। অঁ, মাজা আৰু চিপ্ছ আছে, অকণমান দেৰি আমনি লাগিলে খাই দিবি দেই। আচলতে কথাটো কি, মানে মই অকণমান দেৰিকৈ যাম আৰু, মুনি চামিয়া ইহঁতক থৈ পেলাই মই গুচি আহিম, আৰু চামিয়া মই অকণমান দেৰিকৈ যাম, কাৰণ মানে চামিয়া নহ'ব, ইমান সোনকালৰ পৰা গ'লে আমনি কৰি থাকিব, সেইকাৰণে যদি পিয়া চিয়া লাগে আৰু চিপ্ছ আৰু মাজাটো খাই থাকিব আৰু মাক আৰু জীয়েকে, তেতিয়াহ'লে ব'লক ভাস্কৰদা গৈ আছে। ভাস্কৰদা আকৌ বোলে গুৱাহাটীত বোলে চাকৰি প্ৰিন্সিপাল ক'তা, মানুহটো ইয়াত ঘূৰিয়ে বহিছে দেখোন, মাই দিলোঁ, অলপ পিছত আহি আছোঁ, বাই বাই। আকৌতো আগলা ভাস্কৰদা দেখোন আমাৰ মুনিহঁতৰ প্ৰগ্ৰেমটোলৈকে আহিছে। এই আমি অলপ পিছত আহিম, এতিয়া কথা চথা নাপাতোঁ আৰু, ডাইৰেক্ট গৈ পকাই ৰখা নেকি। আচলতে বৰপুখুৰী পাৰ যদি তুমি কিনাৰত ৰৈ পেলাই তুমি হাৱাটো লৈ নোযোৱা, তোমাৰ আৰু লাগিলে ঘৰত এ চি দহটা থাকক, ঠিক আছে, সেই তাৰ হাৱাটো নিচিনা মজা হাৱা নাই, সেইকাৰণে ৰখাই দিছোঁ অকণমান, 5 মিনিটমান ৰৈ অকণমান বতাহটো খাই পেলাই গৈ আছো। শিৱদৌল চাবলৈ অহা মানুহ কোনোদিনেই কম নহয়, বহুত দেৰি ৰ'লোঁ আৰু, এতিয়া ঘৰলৈ গৈ থাকোঁ লাহে লাহে, আকৌ ঘৰত স্বামীয়ে কি কৰিছে তাৰ ঠিকনা নাই, বৈ যাওঁ বৈ। কেনেকুৱা লাগিলে, শীতল কৰি দিলে, ৰ'বলৈ কওঁতে নৰ, এতিয়া এতিয়া এই চশমাখনে পৰি থাকিলে, আহ তুলি আন, আহ ৰ'বলৈ ক'লে নৰ, বৰপুখুৰী চাবলৈ মানুহ কিমান দূৰ দূৰৰ পৰা আহে, নাচিলি বাই ক'ত গ'ল, নাই মায়ে ক'ত গ'ল, অঁ জানমণি ক'ত গ'ল, এৰি থৈ গ'লগে, ইমান বেয়া লাগে অ' এৰি থৈ গ'লগে, পাই একো ফিলেই নকৰে, নাই যে ফিলেই নকৰে দেই, মোবাইল এটা দি দিলে হৈ গ'ল আৰু, মোবাইলটোত এই এনেকৈ লগাই ল'ব, বাহ অঁ পৰিবি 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 দে, অঁ নাচিছ, অঁ নাচ, অঁ অঁ এ ফিউ মোমেণ্টছ লেটাৰ। আচলতে মানে কি হ'ল, স্বামীয়াক নানিলোঁ আৰু, স্বামীয়াক নানিলোঁ এইটো কথাতে, স্বামীয়ে এতিয়া শুবলৈ টাইম হ'ল, সেইকাৰণে মানে আৰু স্বামীয়াক অনা নাই, শিৱসাগৰত হ'লে ইমান দিগদাৰ নহয়, কাৰণ মানে ওচৰতে হয় আৰু, সেইকাৰণে নানিলোঁ। এতিয়া কথাটো কি, আমিকেইটা আহি আছোঁ, হয় নাচ, ৰাজক লৈ আহিছোঁ, কুদুচ আহিছে, মই আহিছোঁ, আৰু মুনিয়ে কি কৰে সকলো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, তাত কি কি হয় সকলো দেখাব চেষ্টা কৰিম, ভিডিঅ'টো চাই থাকিব।
আমাৰ তে ধুনিয়াকে হৈ গল আৰু মুনিও একদম টিপটপকে কৰিল আৰু এতিয়া মুনি টুপনি ৰৈছে ৰাতি 11টা বাজিলে হেকানে আহি আছো আমি এতিয়া আৰু এইকিটাও টুপনি ৰৈছে মুনি টুপনি ধৰাটো বাদেই দিও এইকিটাও টুপনি সব অৱস্থা কি হৈছে আৰু টুপনি পুৰা টুপনি ধৰিলে মানে এতি কলে বলে ৰৈ থাকিব নোৱাৰো অকমান চাইম বুলি ভাবিলো নাই নোৱাইছো এখানে এখানে গুচি আহিলো এতিয়া ঘৰত গৈ ডাইৰেক্ট ভাতকিটা খাই আছো নেকি ভাতকিটা খাই শুই দিব লাগে আৰু কাপোৰ চাপোৰকিটা খুলি দিয়া ভাতকেইটা খাই লওঁ আৰু মুনিয়ে কি কি পালে এবাৰ আপোনালোকক দেখাইছোঁ এখন চেলেং চাদৰ চাৰ্টিফিকেট টফিটো এবাৰ বৰ ধুনীয়া দিছে দেই আৰু জাপিটো আৰু ফুল এপাহ আৰু যি কি নহওক আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে যদি ভাল পালে প্লিজ ছাবস্ক্ৰাইবটো কৰি থৈ যাব নাপাহৰিব বাই বাই।